हेलो कंबल दे के अच्छा से सो क्या ठंडा में सोता है ओके बाकी डर है हेलो के लिए है लो लो आराम से रात रात सो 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 लो सो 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 अरे तू কথাটো হ'ল কি চাওক এইটো এইটো একচুৱেলি ক'বলগীয়া বিষয় নহয় মই বহুত আগৰ পৰাই কৰি আছো বস্তুটো এই আন্ধাৰত বহুত গরিব মানুষ ভিকারী মানুষ এনেকা পড়ে থাকে চাবলগীয়া কোনো নাই চাওয়াটা কোনো নাই তেখেতগুলোর কারণে কেতিয়াবা এনেকা করে থাকো মনে মনে করে থাকো হয় তথাপিও আজি তো ধরক আমি আহি নিজে লগ পাই গেলো কিন্তু দেখা গেছে হয়তো মতো গরম কাপড়টো পোৱাৰ পিছত হয়তো তেওঁলোকৰ মনত এটা ভাল অনুভৱ কৰিব অনুভৱটো কৰিব কাৰণ আপুনি দেখিছে কেইটামান ঠাইত একদম হেৰি নাই ঠাণ্ডা পৰিছে এতিয়া একদম অপেন আকাশত তলত শুই থাকে সিহঁতক কোনে চাব সকলে মিলি চাব লাগে সদায় আপুনি হয়তো কৰি আছে কাম সেইটো কৰি থাকে ঠাণ্ডাটো সবৰে লাগে না এইটো এনেতো কৰি নাথাকে তো সেইটো আৰু কি ক'ম